মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক তোমালোকৰ অসমীয়া কিতাপখনৰ পঞ্চম শ্ৰেণী যিখন তোমালোকৰ অসমীয়া কিতাপ আছে বা অংকুৰণ কিতাপ তাৰ 5 নম্বৰ পাত্ৰী পঢ়ি শুনাম। পাত্ৰীৰ নাম হৈছে ডক্টৰ বাণীকান্ত কাকতি। পাত্ৰৰ নাম ডক্টৰ বাণীকান্ত কাকতি। বোলা আমি পাত্ৰী আৰম্ভ কৰোঁ। বাটৰ কাষৰ ঘৰটোলৈ আঙুলিয়াই ঈৰ্ষাপৰায়ণ মানুহ দুজনমানে বেমাৰ দেখুৱাবলৈ অহা মানুহকেইজনক হাঁহি হাঁহি ক'লে, যোৱা হওজন নতুন ডাক্তৰ আহিছে, তেওঁৰ চিকিৎসা বৰ ভাল। তেওঁলোকৰ কথামতে মানুহকেইজন কাষৰ ঘৰটোৰ ফালে আগবাঢ়ি গ'ল। তেওঁলোকক অনুকৰণ কৰিয়ে পাছলৈ নতুন ডাক্তৰৰ ওচৰলৈ চিকিৎসা বিচাৰি মানুহৰ সোঁত ববলৈ ধৰিলে। ডাক্তৰ বুলি ভবা এই ব্যক্তিগৰাকীয়ে হ'ল ডক্টৰ বাণীকান্ত কাকতি। তেখেতে বুজিলে যে ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ কাৰণে কিছুমান মানুহে ঈৰ্ষাতে সহজ সৰল মানুহ কিছুমানক ৰোগীৰ ৰূপত তেখেতৰ ঘৰলৈ পঠিয়াইছে। এই কথা ধৰিব পাৰি বাণীকান্ত কাকতিয়ে জোকৰ মুখত চূণ দিবলৈ বিচাৰিলে। সেয়েহে তেখেতে ডাক্তৰৰ ভূমিকা পালন কৰিবলৈ হোমিঅ'পেথিক চিকিৎসাৰ পুথি কেইখনমান কিনি আনি পঢ়িবলৈ আৰম্ভ কৰিলে। তেখেত আছিল সৰুৰে পৰা দৃঢ়মনা আৰু আত্মসন্মান বোধসম্পন্ন ব্যক্তি। জীৱনৰ কোনো পৰিস্থিতিতে তেখেতে হাৰ মানিব খোজা নাছিল। গতিকে কম দিনৰ ভিতৰতে এই চিকিৎসা পদ্ধতিৰ অ আ ক খ আয়ত্ত কৰি ল'লে। পাছলৈ ৰোগীক বিধিমতে বিধানো দিলে। তেখেতৰ মনৰ দৃঢ়তা দেখি কৌতুক কৰাসকলেও তবধ মানিলে আৰু তেখেতৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধাৰ ভাৱ জাগি উঠিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টোত ইমানেই। তোমালোকক পঢ়াৰ সুবিধাৰ হ'বৰ কাৰণে মই এই ভিডিঅ'টো বনালোঁ। তোমালোকে যদি ভিডিঅ'টোৰ পৰা কিবা যদি উপকৃত হৈছোঁ বুলি ভাবা, তেন্তে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।